খানাপুৰ আঞ্চলিক বিজ্ঞান কেন্দ্ৰত উত্তৰ পূব উদ্ভাৱনী মহোৎসৱ আজিৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত হৈছে উদ্ভাৱনী মহোৎসৱৰ উদ্ভাৱনী মহোৎসৱ মুকলি কৰে ND24ৰ মুখ্য সম্পাদক ৰাজদীপ বৰুৱাই 2015ৰ পৰা অনুষ্ঠিত হৈ আছে উত্তৰ পূব উদ্ভাৱনী মহোৎসৱৰ মহোৎসৱত প্ৰদান কৰা হয় দিনোনাথ পাণ্ডে স্মাৰ্ট আইডিয়া ইনোভেশ্যন বঁটা এই ইনোভেশ্যন বঁটাৰ লগতে মহোৎসৱত বিজ্ঞান প্ৰদৰ্শনীও থাকে বিজ্ঞান প্ৰদৰ্শনীৰ লগতে থলুৱা শিল্পী কলাৰো প্ৰদৰ্শন কৰা হয় উত্তৰ পূবৰ ভিন্ন প্ৰান্তৰ বিশিষ্ট উদ্ভাৱক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে এই বিশেষ অনুষ্ঠানটোত প্ৰয়াত দিননাথ পাণ্ডেৰ সোঁৱৰণত প্ৰতি বছৰে ৰিজনেল ছায়েন্স চেণ্টাৰত আয়োজন কৰা হয় এই উদ্ভাৱনী এক প্ৰতিযোগিতা আৰু মেলা এইবাৰ আমি ইয়াত অংশগ্ৰহণ কৰিবলৈ পাই যথেষ্ট গৌৰৱ অনুভৱ কৰিছোঁ এগৰাকী আমাৰ বাবে পিতৃতুল্য ব্যক্তি আৰু তেখেতে এগৰাকী উদ্ভাৱকো আছিল বহুলভাৱে সমাদৃত এগৰাকী ব্যক্তি আজি তেখেতৰ সোঁৱৰণত তেখেতৰ পৰিয়ালে বা ট্ৰাষ্টে বঁটা আগবঢ়াই আহিছে 2015 চনৰ পৰা আৰু ই বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলক উদ্ভাৱকসকলক যথেষ্ট উৎসাহিত কৰি আহিছে আৰু কৰিব অনাগত সময়লৈ আমি আজি ইয়াত দেখিবলৈ পাইছোঁ যে যিসকল উদ্ভাৱক বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে আজিৰ প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে কৃত্ৰিম বুদ্ধিমত্তাৰ প্ৰয়োগেৰে কেতবোৰ নতুন উদ্ভাৱন কৰিছে যিখিনিয়ে আগন্তুক সময়ত আমি ভাবোঁ বিভিন্নজনক সহায় কৰিব আৰু ন ন উদ্ভাৱন আমি দেখিবলৈ পাইছোঁ ইয়াত বিশেষভাৱে স্মাৰ্ট হেলমেটৰ পৰা আৰম্ভ কৰি জলসিঞ্চনৰ গোটেই ব্যৱস্থাটোৰ পৰা আৰম্ভ কৰি কেতবোৰ নতুন চিন্তাৰ প্ৰয়োগ ঘটিছে আৰু এইখিনিয়ে মই ভাবোঁ যথাসময়ত উল্লেখযোগ্য অৱদান আগবঢ়াব হয় বিগত বছৰৰ দৰে এইবছৰো ছায়েন্স নৰ্থ ইষ্ট ছায়েন্স হেডকোৱাৰ্টাৰ আৰু ইনোভেশ্যন ফাউণ্ডেশ্যনৰ সহযোগত দিননাথ পাণ্ডে সোঁৱৰণী স্মাৰ্ট আইডিয়া ইনোভেশ্যন এৱাৰ্ড 2024 আজি আৰম্ভ হৈছে আজি এই আৰম্ভণি অনুষ্ঠানত যিসকল ইয়াত প্ৰতিযোগী আহিছে তেখেত সকলোকে আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকৰ যিবিলাক নতুন ইনোভেশ্যন মডেল যিবিলাক লৈ আহিছে উদ্ভাৱনী তেওঁলোকৰ উদ্ভাৱন যিবিলাক সঁজুলি বা নমুনা যিখিনি লৈ আহিছে সেই সকলোবিলাক চাবলৈ ইয়ালৈ সকলো ৰাইজক আমি আমন্ত্ৰণ জনাইছোঁ যাতে তেখেতসকলে আৰু উৎসাহী হৈ আগলৈ আৰু আগুৱাই যাব পাৰে তো এইটোৱে আমাৰ দেউতাৰ এইটোৱে মটিভ আছিল যে কেনেকৈ বিজ্ঞানটোক ৰাইজৰ মাজত প্ৰসাৰ কৰিব পাৰি আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত